যোৱাকালি অনুষ্ঠিত হৈছিল নলবাৰীত কেবিনেট বৈঠক আৰু জিলাই জিলাই যি কেবিনেট বৈঠক, এই কেবিনেট বৈঠকত এটা চৰ্চা হৈছিল যে যোৱাকালি 32 বিধ ব্যঞ্জনেৰে নলবাৰী জিলা উপায়ুক্ত কাৰ্যালয়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা বৈঠকত ব্যঞ্জন আপ্যায়ন কৰা হ'ল। ইতিমধ্যে সামাজিক মাধ্যম সংবাদ মাধ্যমত ব্যাপক চৰ্চা আৰু সেই চৰ্চাৰ পিছত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নলবাৰী জিলাৰ উপায়ুক্তলৈ এখন পত্ৰ লিখিছে আৰু এই মুহূৰ্তত আমাৰ সৈতে আছে ৰাইজৰ দলৰ সম্পাদক ধৈৰ্য কোঁৱৰ। আমি তেখেতক আপোনাৰ মানে জানিবলৈ চেষ্টা কৰিম, যিহেতু যোৱাকালি কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল, মুখ্যমন্ত্ৰীগৰাকীয়ে সেই 32 ব্যঞ্জনৰ যোৱাকালি তাৰ সোৱাদ লোৱাৰ পিছত কিন্তু এতিয়া তেওঁলোকৰ এখন পত্ৰ লিখিছে, সেই পত্ৰ লিখাৰ পিছত আপোনাৰ প্ৰতিক্ৰিয়া কি? এই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনৰ আগত মুখখন কেনেকুৱা আছিলে বাৰু? বেলুনটোৰে ফুলি আছিলে। তাৰপাছত যেতিয়া নিৰ্বাচনত অসমৰ ৰাইজে এহেকা দি দিলে, এতিয়া হিমন্ত বিশ্ব শৰ্মা আপোনালোকে চাবচোন মুখখন কি হৈছে বাৰু, সেমেকা হৈ গৈছিলে নাই? গতিকে সেই বেলুনটো তেওঁ ফুটি গ'ল। আৰু শেহতীয়াকে তেওঁ 32 বিধ যি ব্যঞ্জনৰ কথাটো কৈছে আপোনালোকে, এইটোতো তেওঁলোকে খাব লৈছিলে নহয় জানো? এতিয়া কথাটো গুমৰ ফাকটো ওলাই পৰিলে, গতিকে এতিয়া নিজৰ মুখলজ্জা ঢাকিবৰ কাৰণে এখন নতুন নাটক আৰম্ভ কৰিছে, গতিকে ডিচিক একশ্যন ল'বলৈ দিছে। গতিকে মুঠৰ ওপৰত এই কথাটো স্পষ্ট, আচলতে তেওঁলোকে কোনো ধৰণৰ জনগণৰ কথা চিন্তা নকৰে, কেৱল তেওঁলোকক আৰামত থাকিব লাগে, জনগণক বিভাজন কৰিব লাগে, গতিকে তেওঁলোকে নিজৰ উদৰটো পূৰাব লাগে। আৰু সেই যিখন আপোনালোকে দেখে তেওঁলোকেতো হেলিকপ্টাৰলৈ বিয়া খাবলৈ যোৱা মানুহে 32 বিধ ব্যঞ্জন নাখাই কি খাব? আমাৰ ৰাজহটো, আমাৰ ৰাজহৰ ধনটো তেওঁলোকেতো ব্যক্তিগত কামতে ব্যৱহাৰ কৰি আছে, তেওঁলোকৰ নিজৰ সুখ স্বাচ্ছন্দ্যৰ কাৰণে, ৰাইজৰ কাৰণেতো কাম কৰা নাই। যিজন মানুহে হেলিকপ্টাৰলৈ বিয়া খাবলৈ যায়, সেইজন মানুহে 32 বিন ব্যঞ্জন দেখাই কেবিধ খাব? এতিয়া নিজৰ মুখলজ্জাটো ঢাকিবৰ কাৰণে ৰাইজ যেতিয়া জাঙুৰ খাই উঠিলে, তেওঁলোকে যেতিয়া গোটেই কথাবোৰ গম পালে, তেতিয়াহ'লে তেওঁলোকে এখন নতুন নাটক আৰম্ভ কৰিছে, ডিচিক একশ্যন ল'বলৈ ডিচিলৈ চিঠি লিখি পিনি তেওঁলোকে নিজকে চাফা আৰু নিকা দেখাব খুজিছে। গতিকে হিমন্ত বিশ্ব শৰ্মা কাৰচাজি আৰু অসমৰ ৰাইজে বুজি পায়। গতিকে মুখ্যমন্ত্ৰী মহোদয়, যিহেতু আপুনি কোটি কোটি টকাৰ ঋণ লৈ অসমীয়া মানুহৰ ডিঙিত এডাল মালা গাঁঠি দিছে, গতিকে অলপ নিজৰ যিবিলাক আৰাম, নিজৰ যিবিলাক সুখ স্বাচ্ছন্দ্য, মন্ত্ৰী উদৰ পূৰাবলৈ যিবিলাক আপুনি চিন্তা কৰি আছে, 32 বিধ ব্যঞ্জন কৰিছে, এইবোৰ অলপ কমাব পাৰিলে ভাল। তাক লৈ পীযুষ শইকীয়াই এটা মন্তব্য কৰিছে, সেই মন্ত্ৰী পীযুষ শইকীয়া সেই মন্তব্যটো আপুনি কি? মুখ্যমন্ত্ৰী কোন, গৃহমন্ত্ৰী কোন? আইন শৃংখলাজনিত যদি সমস্যা আছে, চৰকাৰ ব্যৰ্থতা আছে, মুখ্যমন্ত্ৰীয়ে ফেইলাৰ হৈছোঁ বুলি কওক, কিন্তু তেহেতুকে ক'ব নোৱাৰি তেওঁলোকে অন্য এটা সম্প্ৰদায়ক ধৰ্মীয় মেৰুকৰণ কৰি তেওঁলোকে দুখটো জানিব খুজিছে। আইন শৃংখলাজনিত প্ৰশ্নত তেওঁলোকে ব্যৰ্থ হৈছে, তেওঁ চৰকাৰ দিনতে এনেকুৱা ঘটনা সংঘটিত হৈছে, তেওঁলোকে ষ্ট্ৰিক একশ্যন নলয় কিয়, কিয় হ'বলৈ পাইছে? আইন শৃংখলাজনিত তেওঁলোকে এছ পিক বা ডিচিক বা OC বিলাকক কণ্ট্ৰল কৰিব পৰা নাই, আৰু সেইকাৰণে এইটো পৰিৱেশ হৈছে। এতিয়া মানে দুখটো ৰাইজলৈ ঠেলিছে, বিশেষ এটা সম্প্ৰদায়ক খেলিছে। আৰু পীযুষ হাজৰিকাৰ কথাৰ কিবা গুৰুত্ব আছে নেকি? পীযুষ হাজৰিকা হৈছে আজিৰ প্ৰজন্মৰ আটাইতকৈ অশুভ যদি শক্তি হৈছে পীযুষ হাজৰিকা, গতিকে তেওঁৰ কথাৰ কোনো মূল্য নাই। এতিয়া চৰকাৰখনৰ বিফলতাটো ঢাকিবৰ কাৰণে এটা বিশেষ সম্প্ৰদায় বুলি কৈ তেওঁলোকে ৰাজনীতি কৰিব খুজিছে, গতিকে ৰাজনীতি কৰাত ভাল, এনেকুৱা খুচুৰা ৰাজনীতি নকৰিলে ভাল পীযুষ হাজৰিকা ডাঙৰীয়া। আৰু নিৰ্বাচনৰ আগততো বৰ বৰ কথা, গৌৰৱ গগৈকটো জিকিলে, তেতিয়া ৰাজনীতি ত্যাগ কৰাৰ কথা আছিল। গতিকে যিজন মানুহে নিজৰে কথা ৰাখিব নোৱাৰিলে, ৰাজনীতি ত্যাগ কৰিব নোৱাৰিলে, সেইজন মানুহে আনক কথা কোৱাৰ কোনো অধিকাৰ নাই নহয়। প্ৰথমতে তেওঁলোকে মন্ত্ৰিত্ব পদ ত্যাগ কৰক, প্ৰথমতে গৃহমন্ত্ৰীয়ে ত্যাগ কৰক। এই আইন শৃংখলাজনিত যে সমস্যা উদ্ভৱ কাৰ পৰা হৈছে? চৰকাৰ সঠিক নহয় কাৰণে, চৰকাৰ ব্যৰ্থতা নহয় জানো? গতিকে এই ধৰণৰ কথা এটা আচলতে এটা সুৰণি তৈয়াৰ কৰি, সাম্প্ৰদায়িক এটা সুৰণি তৈয়াৰ কৰি মূল সমস্যাটোৰ পৰা তেওঁলোকে আনফালে নিব খুজিছে। গতিকে অসমৰ ৰাইজে জানে যে পীযুষ হাজৰিকাৰ মতলবটো কি, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মতলবটো কি। তেওঁলোকে জনগণৰ নিৰাপত্তাৰ কাৰণে কাম কৰা নাইতো। 26ত অসমৰ ৰাইজে BJPক সম্পূৰ্ণৰূপে ক্ষমতাচ্যুত কৰিব, গতিকে আৰু মুখ্যমন্ত্ৰী কেতিয়াও হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হৈ নাথাকে, কাৰণ অলৰেডি 24ৰ যি নিৰ্বাচন, এই নিৰ্বাচনে প্ৰমাণ কৰিলে আৰু অসমৰ মানুহৰ এনেকৈ এটা উদ্গ্ৰীৱ হৈ আছে, এতিয়া 26টো কেতিয়া আহে, কাৰণ তেওঁক ক্ষমতাচ্যুত কৰিব, BJPক সম্পূৰ্ণৰূপে ব্ৰহ্মপুত্ৰত দলিয়াই দিব আৰু BJP নাথাকে, এইটো কথা খাটাং, এইটো কথা নিশ্চিত হৈ গৈছে। 26ে এইটো কথা প্ৰমাণ হৈ যাব আৰু 24ে এইটো কথা প্ৰমাণ কৰি দিলে। দ্বিতীয় কথাটো হ'ল কি, CC বৰগাঁও সমষ্টি এটা
খুব গুরুত্বপূর্ণ সমষ্টি গতি এই সমষ্টির রাইজলে কুচকাওয়াজ চলাইছে গতি আমার মানুষ ইয়াত আছে সংগঠন আছে গতি সি সি বরগাঁও যেহেতু একটা আঞ্চলিক মানে চিন্তাধারা ইয়াত আছে জাতীয়তাবাদী শক্তির আছে গতি এটা ইতিহাস আছে যদিও নতুনকে সি সি বরগাঁওটো হয়েছে কিন্তু এই সি সি বরগাঁও সামরি লওয়া যে অঞ্চল একটা আঞ্চলিকতাবাদের ঠাই জাতীয়তাবাদের ঠাই গতি নিশ্চয় ইয়াত আঞ্চলিকতাবাদে ক্ষমতালে আহিব।